আজিতো চাই দেখিনে পাওঁ যদিও সপোনে তোমাৰে নাম কয় তোমাৰো আজৰি খুজিব নোৱাৰো আগৰ কথাবোৰ ভাবি ৰয় চাৰিওফালে মিছা মাতৰে সুহৰি ধৰিব পৰা নাই এই জীৱন নাজানো ৰবতো যাব নোৱাৰো ঘূৰাই দিয়া মোক ভুল আচন য'ত মোৰ দুখ নাই য'ত সুখৰ ভোগ নাই য'ত তাইৰ চকু জোৰে তাই মোক হাঁহি চায় য'ত মন ফুলনি নীৰৱে থাকো আমি য'ত মই ক'ব পাৰো তাই মোক ভাল পাই বুলি Dog tags have been scanned successfully. Your teammate will return to the battle when the next revive flight arrives. The revive flight will arrive in 1 minute. আরোটা আছে মনীষ না দুই তিন টাকা নমালো লো আছে নাম সে Okay.
collapsing. Golden minute.